বতৰটো ইমান ভাল নহয় মানে ক্লাউডি ইভিনিং থান্ডাৰষ্টৰ্ম বুলি দেখুৱাই আছে 70% অফ ৰেইন আৰু 26 ডিগ্ৰী সেলসিয়াস বৰ্তমান হাইয়েষ্ট আছে 28 ডিগ্ৰী সেলসিয়াস হ'ব বেছি ৰ'দ নাই কাৰণে বেছি গৰম নাই এতিয়া মই গৈ আছো এটা শ্বুটত pretty much excited about the song about the shoot আৰু বৰ্তমানটো মই প্ৰিণ্ট কৰিব লাগে বিষ্ণু ৰাভা আমি চাৰ্টি প্ৰিণ্টাৰ্ছ চাইনবোৰ্ড হয় দাদা ক'ত ভিতৰত আছে নেকি ক'ৰবাত গৈছে প্ৰিণ্ট হ'বনে অঁ অঁ So, ani ase dekhun kombo samne niche kiba problem ase and I came inside So, দুটা প্ৰিণ্ট হৈ গ'ল ৰাভা দিৱস আহিছে হেল্ল' অঁ ঘৰ আহি পাইছা ন তুমি কেইটামানত যাবা কেইটামানত ওলাবা মই গৈ পোৱা নাই চ' দুখন প্ৰিণ্ট হৈ গ'ল এতিয়া ফটো ফ্ৰেমিঙৰ দোকান বিচাৰিব লাগে নালাগে এটা লাগিব লৈ লওঁ দোকান হয় এখন ফটো ফ্ৰেমিঙৰ কাৰণে আপোনালোকে যদি আহে ইয়াতে আহিব পাৰিব ৰেট চাই কম মই বহুত আহে এতিয়ালৈকে বাট মই শুনামতে ইয়াত বহুত কমত কৰে চ' যিকোনো চাইজৰ ফটো আপুনি দিব পাৰে আৰু দেৱতা ষ্ট'ৰ এতিয়া সেইটোৱে সেইটো নামেৰে জানে ন আচ্ছা ঠিক আছে বাৰু ৰেটবোৰ ইয়াতে নকওঁ বাৰু ৰেটবোৰ বেলেগ বেলেগ হ'ব পাৰে সেইকাৰণে ৰেটবোৰ মই দিব নকওঁ ঠিক আছে ইয়াতে মেজাৰমেণ্ট ল'লে বঢ়িয়াকৈ ফটো ফ্ৰেমিং কৰি দিব ফটো ফ্ৰেমিং ডাইৰেক্ট বেছিখন ল'লে আৰু কাটি দিব বঢ়িয়াকৈ ফ্ৰেমিং কৰি দিব আৰু মেজাৰমেণ্ট লৈ আছে আৰু মেজাৰমেণ্ট মানে স্কেল দৰকাৰ নাই ডাইৰেক্ট ধুনীয়াকৈ কাটিছে মেজাৰমেণ্ট লৈ এবাৰ ধুনীয়াকৈ মাজত চেণ্টাৰ কৰিলে ধুনীয়াকৈ চেণ্টাৰ কৰি বতৰটো একেবাৰে ক'লা ডাৱৰীয়া হৈ আছে মোৰ এখন ফ্ৰেমিং হৈ গ'ল আৰু এতিয়া আগবাঢ়িম শ্বুটলৈ এতিয়া শ্বুটত কি হয় নাজানো একদম ডাৱৰীয়া হৈ আছে এণ্ড এইটো বতৰত আমাৰ আজি শ্বুট হ'ব তাত কেনে ক'লা হৈ আহিছে গাড়ীৰ লাইট জ্বলাব লাগিব যেন পাইছোঁ See you in the shoot. ধুনীয়া ৰাগ বাজিছে ৱাও
সানগ্লাস পিন্ধিব নোৱাৰি আৰু আন্ধাৰ হৈ গৈছে আন্ধাৰ একদম লাইট জ্বলি গ'ল আন্ধাৰ হোৱাৰ কাৰণে গাড়ীৰো লাইট জ্বলাব লাগিব এতিয়া একচুৱেলি চাইক্লন অহাৰ কথা আছে মানে চাইক্লনৰ ৰেড এলাৰ্ট দিছিলে আজি 15 তাৰিখ ন চ' নাজানো ক'ত চাইক্লন আহে মই ভালকৈ ইনফৰ্মেশ্যনটো নাই পোৱা চ' এই চাইক্লনৰ কাৰণে এনেকুৱা হ'ব অবভিয়াছলি অলপমান দিগদাৰ হ'ব মানুহৰ চাওঁ এতিয়া আমাৰ শ্বুটটো কেনেকুৱা হয় একদম মানে লাইট নহ'লে কেনেকুৱা এটা শ্বুট পাওঁ একদম ক'ব নোৱাৰোঁ আল্টিমেটলি বৰষুণ দিলে বহুত বৰষুণ এতিয়া মই কেনেকৈ শ্বুট কৰিম নাজানো চাকি লাগিব অ'কে আই এম ছেফ ন চাকিৰ অৱস্থা নাই আমাৰ মেৰামত ৰেডি এটা ব্লগ বনাই আছোঁ চ' দিছ ইজ অনন্যা আৰু অলৰেডি এপিয়াৰ হৈছে আগতে আগৰ ব্লগত ৰূপালী নতুন ভিডিঅ' চ' বৰষুণ আহিলে বৰষুণতে কৰিম নে কি কৰিম নাজানো এতিয়া প্লেনিং কৰিব লাগিব প্লেন বি ৱাও এইবিলাক ৰেডি হৈ আছে ৰাভাৰ বতৰ ন ৰাভা সংগীত বিষ্ণু ৰাভাৰ গীতৰ ছিজন বুলি কৈছে ৰূপালী যিহেতু ছিংগাৰ হয় চ' বিষ্ণু ৰাভা দিৱস এই 20 তাৰিখে আহি আছে গতিকে আমি কৰি যাম দেখা যাওক এতিয়া বৰষুণতে শ্বুট কৰোঁ নে কি কৰোঁ ইনডোৰ আছে আৰু আউটডোৰো আছে ভেৰি মাছ এক্সাইটেড ক'লাকেতো আহিলে বৰষুণো আহিলে বৰষুণটো অকণমান কমিলেও ভাল নহ'লে বৰষুণতে আমি লৈ ল'ম ছেম কেমেৰা এংগল ফ্ৰম টপ অফ দি আমব্ৰেলা এণ্ড ইটছ ৰিয়েলি ফান কেইটামান শ্বট ল'লোঁ আৰু কেইটামান শ্বট ল'ব বাকী আছে হোৱাট ইজ দিছ চকুতে লাগিব ঘূৰাই লওঁ আমি চ' ইফালে এটাই কিতাপ আনিব গৈছে এজনীয়ে হেৰি চাব গৈছে লোকেশ্যন চাব গৈছে লোকেশ্যন আহি পাইছোঁ ইয়াতে ফিল্ডৰ মাজত ধুনীয়াকৈ শ্বুট কৰিম এণ্ড শ্বুট ইজ গোইং টু বি গুড আৰু ভেৰি মাছ এক্সাইটেড বেছি সময় নলওঁ ইয়াতে বৰষুণ অকণমান কমিছে চাওঁ দেখা যাওক কেনেকৈ পাওঁ চুচুৰা ইমান বেছি ফুলি নাই বাট ষ্টিল উই গট চাম উইল গেট চাম শ্বটছ শ্বুট হৈ গ'ল কমপ্লিট জাষ্ট ম'ম' খালোঁ ম'ম' খাই এতিয়া মই ভিডিঅ'টো সামৰিম আৰু ভাল লাগিল শ্বুট কৰি এণ্ড বাই বাই নোট এটা লৈ লওঁ ইহঁতৰ পৰা চ' অনন্যা ভূপালী হাই বাট শ্বুট ভাল হৈছে বুলি ভাবানে যিখিনি আমি ইয়াতে এতিয়া দেখিলোঁ আফটাৰ শ্বুট ভালে লাগিছে তাৰপিছত দেখিম আৰু চব তোমাৰ ওপৰত তুমি কিয় ঠিক আছে অনন্যা তেতিয়া কি ভিডিঅ' কৰিলা সেই কেমেৰাটো যে তুলি দিছিলোঁ সেইটো অলৰেডি ব্লগত আহে গান গাই আছিল BTSত আহিছিল অনন্যা লোৱা কেমেৰাত কিবা কোৱা ব্লগিং কৰা কোৱা আজিৰ ভাল হ'লে দিম বেয়া হ'লেও দিম আজি আমি বৰষুণত ভিডিঅ' কৰিম আমাৰ এইটো ছাতি দিব লাগিব নেকি
প্ৰটেকশ্যন লাগিব একচুৱেলি গোপ্ৰ'বিলাক ৱাটাৰপ্ৰুফ হয় কিন্তু এইটো অকণমান প্ৰব্লেম আছে আচ্ছা নাই আৰু অকণ মই খোজকাঢ়ি যাওঁ মই অলপ ফিল মই একদম তামুলী বুঢ়ীৰ নিচিনা মছলা চবাই আছোঁ পোষ্টাৰ কেতিয়া দিবা পোষ্টাৰ ৰিলিজ আজি নহ'লে চাওঁ অন্যায় কৈছে পোষ্টাৰৰ কথা চ' আই হোপ এইটো ভিডিঅ' আপোনালোকে ভাল পাব আপোনালোকে ছাবস্ক্ৰাইব কৰিব চেনেলটো ৰূপালী মজুমদাৰ তাতে ভিডিঅ'টো যাব এণ্ড ইয়াতে শেষ কৰোঁ ভিডিঅ'টো আৰু নেক্সট ভিডিঅ' লৈ আহিম নেক্সট শ্বুট নেক্সট লোকেশ্যনত ক'ৰবাত গ'লে মই আকৌ ব্লগিং কৰিম আশা কৰোঁ এইটো ভিডিঅ' চাই আপোনালোকে বহুত ভাল পালে যদি ভাল পাইছে তেতিয়াহ'লে আগলৈ এই চেনেলটোত আগুৱাই থাকিব মানে মোৰ লগে লগে গৈ থাকিব চাই থাকিব মোৰ ভিডিঅ'জবোৰ মই যিমান পাৰোঁ ভিডিঅ'জ দি থাকিম আৰু আপোনালোকৰ আশীৰ্বাদ আৰু মৰম লাগিব চ' লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব এইকেইটা নাপাহৰিব আৰু তেতিয়ালৈকে নেক্সট ভিডিঅ'লৈকে বাই বাই। See you in the next one.